নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মই প্ৰতীক্ষাই এছ বি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছো এটি সুন্দৰ ভিডিঅ'। ভিডিঅ'টো আদৰি ল'ব বুলি আশা কৰিছো। ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা সুৰৰ সোপানে সোপানে ধাৰাবাহিকত অভিনয় কৰা প্লাবিতা আচলতে কোন হয়, ক'ত ঘৰ, তেখেতৰ শিক্ষাগত অৰ্হতা কিমান সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব তেখেতৰ প্ৰকৃত জীৱনীৰ বিষয়ে। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা সুৰৰ সোপানে সোপানে ধাৰাবাহিকত অভিনয় কৰা প্লাবিতাৰ প্ৰকৃত নাম হৈছে দীপান্বিতা দাস। জনপ্ৰিয় অভিনেত্ৰী দীপান্বিতা দাসৰ জন্মদিন হৈছে 14 নৱেম্বৰ তাৰিখে 1994 চনত। এতিয়া জানো আহকচোন তেওঁ শিক্ষা জীৱনৰ বিষয়ে। হয়, তেওঁ প্ৰাথমিক শিক্ষা লাভ কৰে শংকৰদেৱ শিশু বিদ্যা নিকেতন পাঠশালাৰ পৰা। তাৰ পাছতেই তেওঁ হায়াৰ ছেকেণ্ডেৰী পঢ়ে কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজৰ পৰা। তাৰ পাছতেই তেওঁ গ্ৰেজুৱেশ্যন কৰে NS কলেজৰ পৰা আৰু শেষত তেওঁ MA কমপ্লিট কৰিছে গুৱাহাটীৰ ইউনিভাৰ্চিটিৰ পৰা। এতিয়া জানো হওক জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ ঘৰত কোন কোন আছে। হয়, জনপ্ৰিয় অভিনেত্ৰী প্লাবিতা উৰফে দীপান্বিতা দাসৰ ঘৰত আছে বৰ্তমান তেওঁ মাক আৰু তেওঁ এজন ককায়েক। তেখেতৰ মাকৰ নাম হৈছে অকালী দাস আৰু ককায়েকৰ নাম হৈছে চিৰঞ্জীৱ দাস। জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে অভিনয় কৰা কেইখনমান অসমীয়া মেগা চিৰিয়েলৰ নাম হৈছে বকুলতলৰ আদালত, চিটি লাইট, সুপ্ৰভাত আসাম আদি। আৰু বৰ্তমান তেওঁ ৰেঙনি চেনেলৰ সম্প্ৰচাৰিত হৈ থকা সুৰৰ সোপানে সোপানে ধাৰাবাহিকখনত প্লাবিতাৰ চৰিত্ৰত অভিনয় কৰি দৰ্শকৰ মন মুহিবলৈ সক্ষম হৈছে। আপোনালোকে তেওঁ অভিনয় চাই কেনে পাইছে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আপোনালোকে আপোনালোকৰ বহুমূলীয়া সময়কণ দি ভিডিঅ'টো চোৱাৰ বাবে অন্তৰৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ।